হেল্ল' ৰিৱান ৱেলকাম টু ক্লাছফিক্স একেডেমি ক্লাছফিক্স একেডেমীৰ ফালৰ পৰা আপোনালোকসকলক স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'টো আমি ডিছকাছ কৰিম প্ৰব্লেম বেজ অন এইজ অৰ্থাৎ যিবিলাক প্ৰব্লেম দিয়ে এইজ কেলকুলেশ্যনৰ খুব ইম্পৰ্টেণ্ট এটা টপিক হয় কম্পিটিটিভ এক্সামত আপোনালোকৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আৰু ডিএইচএছৰ পৰীক্ষাটো আহিব চ' গতিকে আমি একদম বেচিক কনচেপ্টৰ পৰা এডভান্স লেভেললৈকে প্ৰব্লেম বেজড অন এইজ বুজি ল'ম ঠিক আছে মই দুটা কুৱেশ্যন কৰাই দিম এটা বেচিক লেভেলৰ এটা এডভান্স লেভেলৰ আৰু এই দুটা কুৱেশ্যন কৰাৰ পিছত আপোনাৰ আৰু প্ৰব্লেম বেজ অন এজৰ কোনো সমস্যা নাথাকে বা প্ৰব্লেম বেজৰ মেটচবিলাক আপোনাৰ আৰু টান নালাগে ঠিক আছে চ' গতিকে ফাৰ্ষ্ট অফ অল আমি বুজি ল'ব লাগিব কনচেপ্ট তাৰপিছত মই মেথছৰ চলিউচনটো দেখাই দিম ঠিক আছে চ' গতিকে ইয়াতে কি কৈছে কুৱেশ্যনটো আগত আমি বুজি লওঁ কি কৈছে দ্য এইজ অফ শক্তি এণ্ড কান্তি আৰ ইন দ্য ৰেচিঅ' অফ অৰ্থাৎ শক্তি আৰু কান্তিৰ বয়সৰ অনুপাত দিছে আঠ অনুপাত সাত ঠিক আছে অনুপাত মানে কি হয় যদি শক্তিৰ বছৰ বয়স হৈছে আঠ তেনেহ'লে কান্তিৰ হ'ব কিমান সাত শক্তিৰ যদি ষোল্ল হয় তেনেহ'লে কান্তিৰ হ'ব কিমান চৈধ্য এনেকুৱা অনুপাত ঠিক আছে অল ৰাইট আফটাৰ টেন ইয়াৰ্ছ অৰ্থাৎ দহ বছৰ পিছত দ্য ৰেচিঅ' অৱ দিয়াৰ এইজ অৰ্থাৎ তেওঁলোকৰ এই মানে বয়সৰ অনুপাত হ'ব কিমান তেৰ অনুপাত বাৰ ঠিক আছে অ'কে চ' হোৱাট ইজ শক্তিজ প্ৰেজেণ্ট এইট অৰ্থাৎ শক্তিৰ প্ৰেজেণ্ট এইজ কিমান ঠিক আছে চ' গতিকে এই ধৰণৰ প্ৰব্লেম মানে চলিউচন কৰিবলৈ আমাৰ বেচিকখিনি জানি ল'ব লাগিব চ' বেচিকটো কি আছে মই বুজাই দিছোঁ ছ' ফাৰ্ষ্ট অফ অল আমি জানি ল'ব লাগিব প্ৰেজেণ্ট প্ৰেজেণ্ট তাৰপিছত এইফালে আহিলে আমাৰ কি হ'ব পাষ্ট আৰু ফিউচাৰ আপোনালোকে টেঞ্চতো পঢ়িছে প্ৰেজেণ্ট পাষ্ট ফিউচাৰ অল ৰাইট অ'কে তেতিয়া আমি ন'টিছ কৰিব লাগিব যে কিহৰ কথা কৈছে চ' এতিয়া আমি চাম যে বৰ্তমান এইজৰ কথা কৈছে নেকি হয় বৰ্তমান এইজৰ কথা কৈছে চ' বৰ্তমানৰ পৰা যদি আমি পাঁচলৈকে যাব লাগে আমি কি কৰিব লাগিব মাইনাছ কৰিব লাগিব আৰু প্ৰেজেণ্টৰ পৰা যদি আমি ফিউচাৰলৈকে যাওঁ তেন্তে কি হ'ব আমাৰ প্লাছ কৰিব লাগিব কিয় হয় মই বুজাই দিছোঁ ছাপ'জ আজি আপোনাৰ বয়স আছে কিমান চৌব্বিছ বছৰ দহ বছৰ আগত কিমান আছিলে তেনেহ'লে ডেফিনেটলি আমি আপুনি কি কৰিব দহ মাইনাছ কৰিব চৈধ্য বুলি ক'ব অৰ্থাৎ বৰ্তমানৰ পৰা যদি পাঁচলৈকে যাব বিচাৰোঁ তেন্তে কি কৰিব লাগে মাইনাছ কৰিব লাগে অ'কে আৰু এতিয়া আপোনাৰ বয়স আছে কিমান ছাপ'জ পঁচিছ বছৰ বয়স আছে দহ বছৰ পিছত আপোনাৰ বয়স কিমান হ'ব তেন্তে আপুনি দহ প্লাছ কৰি ক'ব চ' গতিকে প্লাছ অ'কে চ' বৰ্তমানৰ পৰা পাঁচলৈকে বা অতীতলৈকে যাবলৈ হ'লে মাইনাছ কৰিব লাগিব আৰু বৰ্তমানৰ পৰা যদি ভৱিষ্যতলৈকে যাব বিচাৰোঁ তেন্তে আমি কি কৰিব লাগিব প্লাছ কৰিব লাগিব অ'কে আৰু চিমিলাৰলি এতিয়া পাষ্টত দি আছে আৰু প্ৰেজেণ্টলৈকে আহিব লাগে চ' গতিকে ছাপ'জ যদি দহ বছৰ আগত আপোনাৰ বয়স আছিলে চাপ'জ চৈধ্য বছৰ বৰ্তমান আপোনাৰ বয়স কিমান তেনেহ'লে কি কৰিব অতীতত আছে দিয়া বৰ্তমানলৈকে আহিব তেন্তে কি কৰিব প্লাছ কৰিব হয়নে নাই চ' পাষ্টৰ পৰা অৰ্থাৎ অতীতৰ পৰা যদি বৰ্তমানলৈকে আহিব বিচাৰে প্লাছ কৰিব লাগিব আৰু চিমিলাৰলি ফিউচাৰৰ পৰা ফিউচাৰৰ পৰা যদি আপুনি কি কৰিব বিচাৰে বৰ্তমানলৈকে আহিব বিচাৰে তেনেক্ষেত্ৰত মাইনাছ কৰিব লাগিব মানে কি ছাপ'জ দহ বছৰ পিছত আপোনাৰ বয়স হ'ব কিমান পঁয়ত্ৰিছ বছৰ তেন্তে বৰ্তমান বয়স কিমান আপোনাৰ তেনেহ'লে ডেফিনেটলি পঁচিছ কেনেকৈ কৰিলে পঁয়ত্ৰিছৰ পৰা দহ মাইনাছ কৰিলে পঁচিছ অ'কে চ' এই যিটো কেছ আছে সেইটো বুজি ল'ব লাগিব আৰু যদি আৰু এটা কেছ ইয়াৰ পৰা হ'ব পাৰে যে একদম জাম্প কৰি যদি যায় অতীতৰ পৰা ফিউচাৰলৈকে যদি যাব বিচাৰে তেনেক্ষেত্ৰত প্লাছ হ'ব আৰু ফিউচাৰৰ পৰা যদি একেবাৰে অতীতলৈকে আহিব বিচাৰে তেন্তে কি হ'ব মাইনাছ হ'ব অ'কে চ' এই চাৰ্টটো আপোনালোকে ড্ৰ কৰি ল'ব ত' এইটো যদি জনা থাকে আপোনাৰ আৰু এটা মেচ ভুল নহয় ঠিক আছে চ' গতিকে এইটো নোট কৰি ল'ব হৈ গ'ল অতীত বৰ্তমান ভৱিষ্যত বুজি পালে ধুনীয়াকৈ অ'কে এতিয়া নেক্সট আমি কুৱেশ্যনটো চ'লভ কৰিম ঠিক আছে চ' কুৱেশ্যনটো কি কৈছে এবাৰ পঢ়ি ল'ব আপুনি কুৱেশ্যনটো কি কৈছে দ্য এজ অফ শক্তি এণ্ড ক্ৰান্তি আৰ ইন দ্য ৰেচিঅ' অফ এইট টু চেভেন অৰ্থাৎ শক্তি আৰু ক্ৰান্তিৰ বয়সৰ অনুপাত দিছে কিমান আঠ অনুপাত সাত ঠিক আছে এইটো দিছে একজেক্টটো আমি নাজানো ত' গতিকে একজেক্ট তুমি কি ক'ব পাৰোঁ এইট এক্স প্লাছ ছেভেন এক্স অৰ্থাৎ এই দুটাৰ সৈতে কিবা এটা ভেলু পূৰণ হৈ আছে নিশ্চয় ক'ব পাৰোঁ অ'কে চ' অনুপাত থাকিলে আমি এইদৰে লিখিব পাৰোঁনে নাই এইট এক্স ছেভেন এক্স লিখিব পাৰোঁ নিশ্চয় পাৰোঁ অ'কে এতিয়া কি কৈছে আফটাৰ টেন ইয়াৰ্ছ অৰ্থাৎ দহ বছৰ পিছত তেনেহ'লে চাওক মই কি পঢ়াইছিলোঁ বৰ্তমানৰ পৰা যদি অতীতলৈকে যাব লাগে চৰি বৰ্তমানৰ পৰা ভৱিষ্যতলৈকে যাব লাগে তেন্তে কি কৰিব লাগিব প্লাছ কৰিব লাগিব তো চাওক ইয়াতে কি কৰিব লাগিব টেন প্লাছ হ'ব ইয়াতে আৰু টেন প্লাছ হ'ব যদি শক্তিৰ বয়স বাঢ়ি যায় ক্ৰান্তিৰ বয়স বাঢ়ি যাব অ'কে বাঢ়ি যোৱাৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব তেৰ অনুপাত বাৰ ক্লিয়াৰ এতিয়া ছ'লভ কৰিব লাগে আৰু ছ'ল্ভ কৰি কি উলিয়াব লাগে হোৱাট ইজ শক্তিজ প্ৰেজেণ্টেজ শক্তিৰ বৰ্তমান বয়স কিমান ঠিক আছে ত' শক্তিৰ বৰ্তমান বয়স আছিলে এইটো এক্সৰ ভেলুটো লাগিব আমাক এতিয়া অ'কে চ' এক্সৰ ভেলিউটো আমি কেনেকৈ ওলাম চ' এইটো ছল্ভ কৰিলে আমাৰ কিমান আহিব নাইণ্টি ছিক্স এক্স প্লাছ ওৱান টুৱেণ্টি ইজ ইকুৱেল টু এইটো সাত আৰু তেৰ পূৰণ কৰিলে হ'ব নাইণ্টি ওৱান এক্স প্লাছ ওৱান থাৰ্টি হৈ গ'ল ত' গতিকে ইয়াৰ পৰা নাইণ্টি ছিক্স এক্সৰ পৰা নাইণ্টি ওৱান এক্স মাইনাছ কৰিলে কিমান হ'ব ফাইভ এক্স ইজ ইকুৱেল টু টেন ত' গতিকে এক্স ইজ ইকুৱেল টু কিমান হৈ গ'ল টু আচ্ছা এক্স এজুগেলটো যদি টু পালোঁ তেনেক্ষেত্ৰত এক্সৰ ভেলিউটো ইয়াতে বঢ়াই দিলে কি পাম আমি আঠ ইন্টু দুই অনুপাত সাত ইন্টু দুই ত' গতিকে আঠ দুগুণ হ'ল ষোল্ল আৰু সাত দুগুণে চৈধ্য হয়নে নাই হৈ গ'ল তো গতিকে কাৰ বয়স সুধিছে শক্তি শক্তিটো আগত আছে তেন্তে ষোল্ল বছৰ হ'ব শক্তিৰ বয়স ছিক্সটিট ইয়েৰ্ছ অ'কে আৰু এই প্ৰশ্নতে যদি কান্তিৰ বয়স সুধি দিয়ে তেনেক্ষেত্ৰত কান্তিৰ বয়স হ'ব কিমান চৈধ্য বছৰ অ'কে এতিয়া এই প্ৰশ্ন বিভিন্ন ধৰণে আহিব পাৰে আৰু যদি কয় এই প্ৰশ্নতে যে দহ বছৰ পিছত তেওঁলোকৰ বয়স কিমান হ'ব এইটো বৰ্তমান বয়স আছিলে ইয়াৰ সৈতে দহ যোগ কৰি দিম তেনেহ'লে কিমান হ'ব ষোল্ল আৰু দহে ছাব্বিছ হ'ব আৰু ইয়াৰ কিমান হ'ব চৈধ্য আৰু দশে চৌব্বিছ হৈ যাব অ'কে বুজি পালে ধুনীয়াকৈ কনচেপ্ট ক্লিয়াৰ হৈছে যদি ক্লিয়াৰ হৈছে তেন্তে লাইক এটা দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলেগ এণ্ড প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তক ভিডিঅ' পাবলৈ ঠিক আছে আৰু এতিয়া আমি দুই নম্বৰ কুৱেশ্যন চল্ভ কৰিম দুই নম্বৰ কুৱেশ্যন ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় অলপ ট্ৰিকি হয় এডভান্স লেভেল কুৱেশ্যন হয় সেই কুৱেশ্যনটো আপোনাৰ কিন্তু খুবেই ইম্পৰ্টেণ্ট পৰীক্ষাৰ বাবে চ' গতিকে দুই নম্বৰ কুৱেশ্যনটো কিদৰে কৰিব লাগে সেইটো চাই ল'ব ৰাইট এতিয়া আমি দুই নম্বৰ কুৱেশ্যন চল্ভ কৰিম ছ' দুই নম্বৰ কুৱেশ্যনটো কি দিছে আমি চাই ল'ম দা এইজ অফ এ এণ্ড বি আৰ ইন দ্য ৰেচিঅ' অফ ছিক্স টু ফাইভ অৰ্থাৎ এ আৰু বিৰ বয়সৰ অনুপাত কিমান ছয় অনুপাত পাঁচ ঠিক আছে অনুপাত কৈছে কিন্তু একজেক্ট বয়স ছয় বছৰ পাঁচ বছৰ নহয় এইটো বাৰ বছৰো হ'ব পাৰে দহ বছৰ হ'ব পাৰে ওঠৰ বছৰ হ'ব পাৰে পোন্ধৰ বছৰো হ'ব পাৰে হয় ন তো অনুপাতত কৈছে ঠিক আছে এতিয়া দ্য চাম অফ দেয়াৰ এজেছ অৰ্থাৎ সিহঁতৰ বয়সৰ যোগ ফল অৰ্থাৎ চাম বুলি ক'লে যোগ বুজায় ঠিক আছে চাম মানে যোগ অৰ্থাৎ এ আৰু বি বয়স যদি আমি যোগ কৰি দিওঁ তেন্তে বয়স কিমান পাওঁ আমি ছয়চল্লিছ বছৰ ঠিক আছে দুটা ষ্টেটমেণ্ট পালোঁ আমি এতিয়া তিনি নম্বৰ কি কৈছে হোৱাট উইল বি দ্য ৰেচিঅ' অৱ দিয়াৰ এজ অৰ্থাৎ তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব আফটাৰ এইট ইয়েৰ্ছ অৰ্থাৎ আঠ বছৰ পিছত অ'কে আঠ বছৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব এইটো ওলাব লাগে অ'কে চ' গতিকে ইয়াতে অনুপাত কিমান দিয়া আছে ছিক্স ইজু ফাইভ অৰ্থাৎ ছয় অনুপাত পাছ দিয়া আছে ইয়াত আমি একজেক্ট ভেলু নাজানো চ' গতিকে আমি কি কৰিম এক্স এটা পূৰণ কৰি দিম অ'কে কিমান আহি গ'ল আমাৰ ছিক্স এক্স ইজ টু ফাইভ এক্স অ'কে আৰু প্ৰশ্নমতে কি দিছে সিহঁতৰ বয়সৰ যোগ ফল সিহঁতৰ বয়সৰ যোগ ফল কিমান দিছে ফৰ্টি ফ'ৰ ইয়াৰ্ছ অ'কে ত' ইয়াৰ পৰা আমি এক্সৰ ভেলুটো উলিয়াই দিব পাৰিম এক্সৰ ভেলু কিমান হ'ব এক্স ইজুকেলটো ইয়াত ইলেভেন হ'ব ফৰ্টি ফ'ৰ ডিভাইডেড বাই ইলেভেন উইচ ইজ ইজ ইউকুৱেল টু এক্স ইজ ইকুৱেল টু ফ'ৰ আচ্ছা এক্স ইজ ইউকুৱেল টু ফ'ৰ পালোঁ তেনেহ'লে সিহঁতৰ বৰ্তমান বয়স কিমান চাৰি ছয় গুণে চৌব্বিছ হয়নে নাই আৰু চাৰি পাঁচ গুণে বিছ অ' ৰাইট চ' এইটো হৈ গ'ল সিহঁতৰ বয়সৰ অনুপাত ঠিক আছে বৰ্তমান ছিক্স এক্স আৰু ফাইভ এক্স মানে চাৰি পূৰণ হৈ আছে ইয়াতে তো গতিকে এক্স পূৰণ হৈ আছে চাৰি ছয় গুণ চৌব্বিছ আৰু চাৰি পাঁচগুণে বিছ বুজি পালে প্ৰশ্নত কিন্তু এইটো সোধা নাই প্ৰশ্নত সুধিছে যে আঠ বছৰ পিছত সিহঁতৰ বয়সৰ অনুপাত কিমান হ'ব তো গতিকে আঠ বছৰ পিছত কি হ'ব ইয়াৰো বয়স আঠ বছৰ বাঢ়িব ইয়াৰো আঠ বছৰ বাঢ়িব তো ইয়াৰ আঠ বছৰ বাঢ়িলে কিমান হৈ যায় ইয়াৰ হ'ব থাৰ্টি টু অ'কে ইয়াৰ হ'ব থাৰ্টি টু আৰু ইয়াৰ কিমান হৈ যাব টুৱেণ্টি এইট অঁ ৰাইট চ' গতিকে এইটো আমি অনুপাতটো পালোঁ আচ্ছা এই অনুপাতটো আৰু সৰু কৰিব পাৰিনে নাই পাৰি কি কিমানৰে কটাকি কৰিব পাৰি চাৰিৰে কটাকটি কৰিব পাৰি চাৰি আঠ গুণ বত্ৰিছ থাৰ্টি টু আৰু এইটো কিমানেৰে কাটিব পাৰি চাৰি সাত গুণ আঠাইছ হয়নে নাই ত' আঠ বছৰ পিছত সিহঁতৰ বয়সৰ অনুপাত কিমান হ'ব এইট ইজ টু চেভেন অ'কে চ' চলিউশ্যন আমাৰ কিমান আহিব এইট ইজ টু চেভেন অ'কে বুজি পালে ধুনীয়াকৈ কনচেপ্ট ক্লিয়াৰ হ'ল যদি বৰ্তমানৰ পৰা ভৱিষ্যতলৈকে কথা কয় তেন্তে প্লাছ হ'ব বৰ্তমানৰ পৰা অতীতলৈকে যাব দিয়ে তেন্তে মাইনাছ হ'ব অতীতৰ পৰা বৰ্তমানলৈকে আহিব লাগে প্লাছ হ'ব তাৰপিছত ভৱিষ্যতৰ পৰা বৰ্তমানলৈকে আহিব লাগে কি হ'ব মাইনাছ হ'ব চ' গতিকে আপুনি চাৰ্টটো চাই ল'ব প্ৰয়োজন হ'লে কপিত লিখি ল'ব ঠিক আছে এই দুটা মেটচ আমি ছল্ভ কৰিলোঁ আৰু যদি আপোনাৰ প্ৰেক্টিছ প্ৰব্লেম লাগে যে ছাৰ আৰু দুই এটা মান ছভ কৰাই দিব তেন্তে ডেফিনেটলি কমেণ্টত জনাব আৰু কনচেপ্টটো ক্লিয়াৰ হৈছে নে নাই মই বুজাব পাৰিছোঁ নে নাই ধুনীয়াকৈ চ' কমেণ্টত জনাই দিব আৰু যদি ভিডিঅ'টো ভাল লাগে ডেফিনেটলি লাইক এটা দিব আৰু আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেলাইকেন প্ৰেছ কৰি ৰাখিব আৰু যদি আপোনালোকে ইতিমধ্যে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিছে তাৰ বাবে অংস ধন্যবাদ আজিৰ ভিডিঅ' ইমানতে সামৰিছোঁ থেংক্স ফৰ ৱাচিং ক্লাছ ফিক্স কেডমি